আমাৰ সাৰথি টেম্পুখনৰ আজি ব্লগটো চেঞ্জ কৰিব লগা হ'ল ৰাইজ। তো নমস্কাৰ, মই ভাস্কৰ। আজিৰ ভিডিঅ'টো অলপ মই দুখ মনেৰে আৰম্ভ কৰিছোঁ। মানে আমাৰ গাড়ীখন কেইদিনমান আগৰ পৰা ষ্টাৰ্ট দিয়াৰ কিবা অলপ প্ৰব্লেম দেখা দি আছিল। আৰু 2 দিন আগত ধৰা পৰিছে যে গাড়ীখনৰ হেনো ব্লগটোৱে চেঞ্জ কৰিব লাগিব। তো সুন্দৰকৈ ইঞ্জিনটো ধুই ল'লোঁ, যিহেতু গোটেই ইঞ্জিনটো খোলা হ'ব। গোটেই ইঞ্জিনটো ধুই মেলি হোৱাৰ পিছত মই সুন্দৰকৈ টেম্পুৰ ওপৰত বহি ল'লোঁ আৰু এতিয়া যাত্ৰা আৰম্ভ কৰিলোঁ। যিহেতু টেম্পুখন থৈ আহিব লাগিব, তাৰ কাৰণে দাদা আগে আগে বাইক লৈ যাব। আহোঁতে মই টেম্পুখন থৈ কিনে দাদাৰ লগত বাইকত আহিম। তো মেকানিকলৈকে দাদা আগে আগে, মই পিছে পিছে সুন্দৰকৈ গৈ আছোঁ। আহি পাই গ'লোঁ নাওকাটা চক, আৰু নাওকাটা চকতে এইখন ডেকা মটৰ্ছ, য'ত আমাৰ গাড়ীখন মানে ভাল কৰি থকা যায়। আৰু এইজনে দাদা, যিয়ে আমাৰ গাড়ীখন পৰা ইঞ্জিন খোলা ষ্টাৰ্ট কৰিছে অলৰেডি, আৰু ইয়াতে থৈ দিলোঁ। আৰু এতিয়া আমি দুয়োটাই বাইকত উঠি কেনে সুন্দৰকৈ ঘৰলৈকে বুলি আহিলোঁ। ঘৰ আহি পাইছিলোঁহে মাত্ৰ, কিন্তু হঠাৎ আকৌ মুড চেঞ্জ হৈ ড্ৰেছ চেঞ্জ কৰি ল'লোঁ। মানে এক জেগাত যাওঁ, দাদাও যাব, দাদাও ওলাইছে, মই ওলাইছোঁ, আৰু দেউতাও বাইকত উঠি লৈছে। 3জন বাইকত উঠি লৈ কেনে আমি এতিয়া যাই আছোঁ বেতাগাঁৱলৈকে। আৰু বেতাগাঁৱত কি কৰিম, আমি বাইকখন থৈ কেনে কাৰত উঠিম। এইবাৰ আকৌ কাৰ লৈ কেনে আমি যাম দৈজিৰি ফেষ্টিভেল চাবৰ কাৰণে। আৰু এইখনে হাইস্কুল, যিখনত মই 10লৈকে পঢ়ি কেনে ইয়াৰ পৰাই মেট্ৰিক পাছ কৰি গ'লোঁ। তো বহুত মনত পৰে এইখন স্কুল দেখাৰ লগে লগে। আৰু এই স্কুল পাৰ হৈ আহি ইয়াৰ ৰাস্তাতে চাব পাৰে ডাম্পাৰখনৰ পাত্তি চিংচিনা কি হৈছে ক'ব নোৱাৰোঁ, একফালে পূৰা হালি আছে। আৰু পাই গ'লোঁ আমি দৈজিৰি ফেষ্টিভেল। আৰু এই ভিডিঅ'টো মানে এই মিনি ব্লগটো মই বহুত দিন আগতে শ্বুট কৰা হয়, যেতিয়া এই ফেষ্টিভেলটো চলি আছিল। কিন্তু এতিয়া ফেষ্টিভেল শেষ হৈও বহুত দিন হৈ গ'ল। তো চাওমিন খাই কেনে এনেকৈ আমি আহিছিলোঁ। মিনি ব্লগটো মানে মই এডিটে কৰা নাছিলোঁ। তো এইটোৱে আছিল মিনি ব্লগ আজিৰ। কেনে পালে জনাব। বহুত দিন আগৰ হ'লেও এনে যোৱাতকৈ দি দিলোঁ। তো বাই বাই আজিলৈ। বাই বাই।